Hi guys, welcome back to my YouTube channel. So, kanya sa apnalo hokolo. Aro aji hoise moha ashtami and apnalokolo Durga Puja aur he khubesta thakile. And ebar ami gharat nai, ebar ami aisu rangaprale. এতিয়া আমি রঙাপুরা মেইন টাউনত নাই এতিয়া আমি আছো তারাজুলি বাগানত কারণ তাত জেঠাইহত ঘর ইন এতিয়া আমি বাগানৰ পূজাত যাম উলালু আৰু এজি হৈছে মুৰাজি ও ও টি ডি আপোনালোকক মই পিছত ভালকে দেখাম বাৰু এন্ড এতিয়া আমি যাও বহুত লেট হৈ গৈছে 10:38 হবল সো বলক আপোনালোকে সাবো এন্ড গাইজ আপোনালোকে সাব পাৰে ইয়াত কিমান ভিৰ আজি অষ্টমী হয় এন্ড মানুহে সাকি জলাবলে বহুত ভিৰ কৰি আছে একদম উঠৰ পৰা মুঠলৈকে লাইন মানে মানুহ সোমাবলৈকে জেগা নাই আৰু আমিও জানটানেহে সোমাইছোঁ আমাৰ জেঠাই আছিলে কাৰণে বাৰু আমি অলপমান সোমাব পাৰিলোঁ ইয়াত ভুবৰ কাৰণে চব্জি কাটা চলি আছে সো গাইজ অথনি মায়ে মই ইয়ালে মানে আকৌ কোৱাৰ্টাৰলৈ আহি গৈছিলোঁ কাৰণ তাত ইমানেই ভিৰ আছিলে এণ্ড বহুত টাইমো লাগি আছিলে সো এতিয়া বাইছে কেইটা 2:21 মানে 2:30 বাইছে আৰু ক'ব গ'লে সো এতিয়া আমি আকৌ পূজালৈ যাব ওলাইছোঁ এতিয়া সেৱা কৰিম তাত এণ্ড ভোক চোক খাই আহিম একেবাৰে সো ব'লক যাওঁ এফালে জেঠাই মা আহি আছে এণ্ড মোৰো মানে তাত ইমানেই টোপনি ধৰি গৈছিলে সেইকাৰণে মোৰ মাক ক'লোঁ যে বহুত টোপনি টোপনি লাগিছে চ' সেইকাৰণে আমি ঘৰত আহিলোঁ এণ্ড আমি মুভি এখন চাই আছিলোঁ বাট মানে জেঠাই কল কৰি মাতি দিলে যে সেৱা কৰিব হৈ গ'ল চ' সেইকাৰণে এতিয়া আমি যাব ওলাইছোঁ চ' ক'লক গাইজ এইজনী আমাৰ সুন্দৰী পমিলা নতুন নতুন কাপোৰ পিন্ধি এখন মাৰ নতুন শাড়ী এইফালে নতুন চাদৰ মেখেলা এতিয়া আমি গৈ আছোঁ আৰু এজনী জেঠাইক দেখাব আছে বাৰু তাই তাত আছে কামত লাগি আছে ক'ত গৈ আছোঁ আমি পূজা মণ্ডপ ব'লক যাওঁ আৰু গাইজ ইয়াতে সেৱা চেৱা কৰা হৈ গ'ল এণ্ড এতিয়া ফুল দি আছে পজল দি আছে আৰু ফুট দি আছে এণ্ড ইয়াতো মানুহে চাকি জ্বলাই থৈছে এণ্ড এইফালে দান দিয়ে গাইজ ইয়াতে মই ভোক খাবলৈ বহি গ'লোঁ বাহঁতৰ লগত এণ্ড এফালে মানে ইয়াতে ভোক বনাইছিলে এতিয়া ইয়াতে খাবলৈ দিছে এণ্ড চবে একদম এনজয় কৰি কথা বতৰা পাতি ভোক খাই আছে আপোনালোকেও চাওক আৰু গাইজ আমাৰ প্ৰসাদ ভোক খোৱা হৈ গ'ল এণ্ড এতিয়া আমি ঘৰলৈ যাওঁ আকৌ গধূলা আহিবও পাৰোঁ সো আপনাদের ব্লগটা চাই থাকব যদি মই গধূলি আহো মই দেখাম আর নাহিলে মই ঘর গই ব্লগটা এন্ড করে দিম সো গাইজ এতিয়া সন্ধিয়ার 5টা বাজিলে এতিয়া আমি কত যাব লাগছ সন্ধি পূজা এতিয়া আমি তালেকে যাম মানে খালি সন্ধি পূজা হব আর কে গছ চাকি জ্বলিব 108 গছ সব বলো আজি তাত 108 গছ চাকি জ্বলিব এনে এই জনী মই দেখাব নোৱাৰিলোঁ অ আৰু মানে একচুৱেলি এই জেঠাইহঁত আগতে বেলেগ এটা কোৱাৰ্টাৰত আছিলে ইফাললৈ আৰু এতিয়া 1 মান্থো হোৱা নাই নেকি কোৱাৰ্টাৰ চেঞ্জ কৰিছে এই ইয়াত মানে পৰিৱেশটো ভাল একদম মুকলি এণ্ড কি পৰি আছে এইটো অঁ এইফালে মনো ওলাই গ'ল আপোনালোকে চাব পাৰে চবলক এতিয়া আমি তাত যাওঁ ओम सरमतस्य स भाग्या स कन्या स परिवार इत्यादि दोष निमित्त सत्तुक मित्रवाप्ति राजमय मारिव सर्वय अतिम प्रत्यान करणाय मत ब्राह्मणम पराश ऋषि गोतैस श्री धर्मसंग दिवस मन अहम निरस्मिनम Thank you.
মোর আহি ভিডিওটো এন্ড করা নহল যদি আপোনালোকে ব্লগটো চাই ভাল পালে ভিডিওটো লাইক করে দিব শেয়ার করে দিব এন্ড কমেন্ট করিব আর মোর চ্যানেল আর মোর চ্যানেলটো সাবস্ক্রাইব করে দিব এন্ড মোক আইজি ফলো করিব এন তেরিকি ফলো করিব না পাহৰিব এন্ড একচুয়ালি আজি নবমী হয় সো নবমীর ব্লগটো মই অলপ দেরিকে স্টার্ট করিম আজি মই অষ্টমীর ব্লগটো কমপ্লিট করে লৈছো So, thanks for watching. Bye-bye.